আজি পদিনা এটা সুকীয়া চাটনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ লৈছোঁ যিটো নেকি মই এখন বিয়াত খাইছিলোঁ আৰু খাই ইমানেই ভাল পালোঁ আৰু সুধি আহিলোঁ কেন কিদৰে বনাই আৰু মই কেবাবোৰ বনাই খাইছোঁ ঘৰত আৰু আজি ভাবিলোঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰি দিওঁ বনাই খাই চাব আৰু খাই নিশ্চয় ভাল পাব এইখিনি পদিনা লৈছোঁ যিহেতু এতিয়া বৰষুণ দি আছে পদিনাবোৰ খাৰ উঠি গৈছে সেইবাবে মই ভালদৰে চাফা কৰি লৈছোঁ যিখিনি ভাল আৰু এতিয়া এইখিনি মই ভালদৰে ধুই ল'লোঁ আৰু এটা মিক্সাৰ বাতি লৈছোঁ বাটিটো ইয়াতে মই এতিয়া মিক্স পদিনাখিনি দি দিলোঁ আৰু ইয়াতে মই দিছোঁ এতিয়া কেইফোটামান কেঁচা নহৰু এইখিনি নহৰু দিছোঁ আৰু কি কি দিওঁ চাই থাকোঁ আৰু ইয়াতে দিছোঁ মই এটা ভোট জলকীয়া বেলেগ অন্য জলকীয়াও দিব পাৰে কিন্তু ভোট জলকীয়া দিলে ইয়াৰ টেষ্টটো অলপ বেলেগ ধৰণৰ হয় আৰু এতিয়া ইয়াতে দিম মই মিক্স আচাৰ এইটো মই ইঞ্জিনৰ মিক্স আচাৰটো লৈছোঁ আপোনালোকে যিকোনো ল'ব পাৰে মিক্স আচাৰটো কিনি আনি কিন্তু এইটো আচাৰ কিনা আচাৰটো দিব আৰু এইটো বেলেগ এটা টেষ্ট হয় খাই চাব বনাই ইয়াতে মই আচাৰ প্ৰায় চাৰি পাঁচ চামুচ দি দিছোঁ যিহেতু ইয়াতে বেলেগ অন্য টেঙা ব্যৱহাৰ কৰা নাই আৰু পদিনত টেঙাটো অলপ কম হ'লে তিতা নিচিনা হয় আৰু ইয়াতে মই নিমখ ব্যৱহাৰ নকৰোঁ এতিয়া আচাৰে দিম আৰু এইখিনি আচাৰ লৈ এতিয়া মই এইখিনি ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম আৰু এইখিনি চাটনি মই ধুনীয়াকৈ পিচি ল'লোঁ আৰু এইখিনি আপুনি গৰম গৰম ভাতৰ লগত ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে আৰু খাবলৈও ইমান ভাল লাগে আপোনালোকে এবাৰ খালে হয়তো পিছতো বনাই খাব আৰু বনাই সঁচাকৈ এবাৰ খাই চাব আৰু মোক কমেণ্ট কৰি জনাবলৈও নাপাহৰিব কেনেকুৱা লাগিলে তেনেহ'লে আজিলৈ আহোঁ নতুন এটা ৰেচিপি ভিতৰত আমাক মাজলৈ আহি আছোঁ ভিতৰলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ